550 বছৰৰ যি অপেক্ষা সেই অপেক্ষাৰ অন্ত পৰিল আৰু অযোধ্যাৰ সেই ৰামৰ জন্মভূমিত ৰামৰ প্ৰাণ প্ৰতিষ্ঠা হ'ল আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছে এইখিনি মুহূৰ্তত নিশা হৈছে এইখিনি মুহূৰ্তত মা কামাখ্যা ধামত আমি উপস্থিত আছোঁ মা কামাখ্যা ধামৰ চৌহদত দেখিবলৈ পোৱা গৈছে এই ধৰণে চাকি জ্বলোৱা হৈছে প্ৰায় 10,000তকৈ অধিক চাকি জ্বলোৱা হৈছে মা কামাখ্যা ধামৰ চৌহদত আমি পৰিৱেশটো পোনপটীয়াকৈ দেখুৱাম ভিডিঅ' জাৰ্ণেলিষ্ট দীপক স্বৰ্গীয়াৰ আছে সমগ্ৰ মা কামাখ্যা ধামৰ চৌহদ দেখিবলৈ পোৱা গৈছে চাকিৰে আলোকিত হৈ পৰিছে এইখিনি মুহূৰ্তত সেয়া আমি পৰিৱেশ দেখুৱাইছোঁ নিশা হৈছে আৰু এইখিনি মুহূৰ্ততো এই যি চাকি জ্বলোৱা পৰ্ব সেই চাকি জ্বলোৱা পৰ্ব অব্যাহত আছে যিহেতু অযোধ্যাত ৰামৰ প্ৰাণ প্ৰতিষ্ঠা হ'ল আৰু এই যি হিন্দু সভ্যতাৰ 550 বছৰৰ যি অপেক্ষা সেই অপেক্ষাৰ অন্ত পৰিল আৰু সমগ্ৰ দেশজুৰি আজি জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত হোৱা পৰিলক্ষিত হৈছে ৰাজ্যৰ আকাশ বতাহ দেখিবলৈ পোৱা গৈছে জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত হৈছে আৰু কামাখ্যা ধামত আজি ৰাতিপুৱাৰ ভাগৰ পৰাই দেখিবলৈ পোৱা গৈছিলে যাগ যজ্ঞ আৰম্ভ হৈছিল পূজা পাতল আৰম্ভ হৈছিল ৰামৰ প্ৰাণ প্ৰতিষ্ঠা কৰাৰ সময়ৰ পৰাই এই ধৰণৰ পূজা অৰ্চনা ইয়াত হৈ আছিল আৰু এতিয়া নিশা হৈছে দেখিবলৈ পোৱা গৈছে এতিয়াও অজস্ৰ ভক্ত ইয়াত ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে মনৰ আশা পূৰণৰ অৰ্থে সকলোৱে আজিৰ এই যি পবিত্ৰ দিন এই পবিত্ৰ দিনটোত এই ধৰণে মা কামাখ্যা ধামত আহি উপস্থিত হৈছে পূজা অৰ্চনা কৰিছে আৰু এইখিনি মুহূৰ্তত সেই যি চাকি জ্বলোৱা পৰ্ব আমি চাকি জ্বলোৱাৰ পৰ্বৰ পৰিৱেশটো দেখুৱাই আছোঁ চাকি জ্বলোৱা পৰ্ব এইখিনি মুহূৰ্ততে অব্যাহত আছে খুব সুন্দৰ এটা পৰিৱেশে বিৰাজ কৰিছে মা কামাখ্যা ধামত কেওফালে দেখিবলৈ পোৱা গৈছে চাকি জ্বলোৱা হৈছে মন্দিৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা এই চাকি জ্বলোৱা যিটো পৰ্ব এই পৰ্বটো ইয়াত চলি থকা ইয়াত তেওঁলোকে চলাই নিছে আৰু প্ৰাণ প্ৰতিষ্ঠাৰ সময়ৰ পৰাই দেখিবলৈ পোৱা গৈছিল যে মা কামাখ্যা ধামত যাগ যজ্ঞ আৰম্ভ হৈছিল পূজা পাতল আৰম্ভ হৈছিল হোম যজ্ঞ আৰম্ভ হৈছিল আমি দেখুৱাইছোঁ ৰাম লিখা হৈছে চাকিৰে ইয়াত জয় শ্ৰীৰাম লিখা হৈছে এইধৰণে খুব সুন্দৰকৈ ইয়াত আজি সকলো চাকি জ্বলোৱা হৈছে মোক একাংশ ভক্ত আছে ভক্তৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম ক'ৰ পৰা আহিছে আপোনালোকে মই মোৰ ঘৰটিৰ পৰা আনিছোঁ এটা ঐতিহাসিক দিন কি আচলতে আশা লৈ আপোনালোকে আহিছে মানে এইটো আপোনাৰ ভাৰতবৰ্ষৰ কাৰণে ঐতিহাসিক দিন এই 500 বছৰ আমি থাকিছোঁ এইটো দিনৰ কাৰণে আমি আমাৰ যিটো জেনেৰেশ্যন আছে এইটো বহুত লাকি জেনেৰেশ্যন যে মোদীজী এইটো কাজ কৰিছে এইটো চবতকে কৰিব নোৱাৰে এইটো বহুত গ্ৰেট প্ৰাউডৰ অনাৰৰ দিন আছে আমাৰ কাৰণে এইটো বহুত বহুত ভাল পাইছোঁ মনৰ যিটো শুভেচ্ছা পুৰা জগতৰ শুভেচ্ছা থাকিব জয় শ্ৰীৰাম আৰু এইধৰণে দেখিবলৈ পোৱা গৈছে উৎসাহ উদ্দীপনা বৃদ্ধি হৈছে আজিৰ দিনটোৰ পৰা কাৰণ আজিৰ দিনটো কৈছে সকলোৱে প্ৰত্যেকগৰাকী লোকেই কৈছে যে আজিৰ দিনটোৰ কাৰণে সকলোৱে অপেক্ষা কৰি আছিল আৰু সেয়াই যেন বহিঃপ্ৰকাশ এই ভক্তসকলৰ মাজত দেখিবলৈ পোৱা গৈছে এইধৰণে হাজাৰ হাজাৰ ভক্ত আহি উপস্থিত হৈছে খুব সুন্দৰ এটা পৰিৱেশে বিৰাজ কৰিছে এইখিনি মুহূৰ্ততো এই যি চাকি জ্বলোৱা পৰ্ব এই চাকি জ্বলোৱা পৰ্ব এইখিনি মুহূৰ্ততো অব্যাহত আছে আমি দেখুৱাইছোঁ চাকি জ্বলাই আছে ভণ্টি তুমি ক'ৰ পৰা আহিছা কিমান চাকি জ্বলালা বহুত কেনেকুৱা লাগিছে ভাল লাগিছে কি ক'ব বাইদেউ বহুত ভাল লাগিছে বহুত জ্বলাইছোঁ মই অত্যাৱৰা মন্দিৰ পৰা পূৰা সোমাইছোঁ